এতিয়া আৰম্ভ কৰিব লৈছো ক্ষেত্ৰ ক্ষেত্ৰজ্ঞৰ বিষয়ে বিশ নম্বৰ শ্লোক প্ৰকৃতিম পুৰুষ বৃদ্ধি অনাদি উভ অপি বিকাৰানাসান বৃদ্ধি প্ৰকৃতি সম্ভৱানা জ্বৰ প্ৰকৃতি আৰু জীৱ উভয়কে অনাদি বুলি জানিবা সেইবিলাকৰ বিকাৰ আৰু গুণসমূহকো জৰ প্ৰকৃতিৰ পৰাই উৎপন্ন হোৱা বুলি জানিবা জৰপ্ৰকৃতি আৰু জীৱ উভয়ে নিত্য এই বুলি কোৱাৰ অৰ্থ হল এই যে দুয়োটাই সৃষ্টিৰ আগৰে পৰাই আছিল পৰমেশ্বৰৰ শক্তিৰ পৰাই জৰ প্ৰকৃতিয়ে প্ৰকাশ লাভ কৰিছিল আৰু জীৱবিলাকেও তেওঁৰ শক্তিৰ পৰাই প্ৰকাশ লাভ কৰিছে কিন্তু জীৱসমূহ ভগৱানৰ উৎকৃষ্ট শক্তি সমগ্ৰ বিশ্বৰ উৎপত্তিৰ আগৰে পৰাই জীৱসমূহ আৰু জ্বৰ প্ৰকৃতি উভয়ে আছিলে মহাবিষ্ণুৰূপী পৰমপুৰুষ পৰমেশ্বৰত জৰ প্ৰকৃতি নিহিত আছিল যেতিয়া প্ৰয়োজন হ'ল তেতিয়া মহতত্বৰ মাধ্যমেৰে জৰ প্ৰকৃতিয়ে প্ৰকাশ লাভ কৰিলে সেইদৰে জীৱসমূহো পৰমেশ্বৰতে নিহিত আছিল কিন্তু বদ্ধ জীৱ হৈ পৰাৰ বাবে ভগৱানৰ প্ৰতি সেৱা আগবঢ়াবলৈ জীৱসমূহৰ অনীহা হল সেইবাবে আধ্যাত্মিক আকাশত প্ৰৱেশ কৰিবৰ বাবে জীৱসমূহৰ অধিকাৰ নাই কিন্তু জৰ প্ৰকৃতিয়ে প্ৰকাশ পোৱাৰ পাছত জৰজগতত কৰ্মৰত হৈ থাকি আধ্যাত্মিক আকাশত প্ৰৱেশ অধিকাৰ লাভ কৰিবৰ বাবে নিজকে প্ৰস্তুত কৰি তুলিবৰ বাবে জীৱসমূহক আকৌ এটা সুযোগ দিয়া হয় এইটোৱেই জৰপ্ৰকৃতিৰ সৃষ্টিৰ ৰহস্য প্ৰকৃততে জীৱও মূলতঃ পৰমেশ্বৰৰে একো একোটা আধ্যাত্মিক অংশ কিন্তু জীৱই পৰমেশ্বৰৰ প্ৰতি বিৰুদ্ধাচৰণ কৰাৰ বাবে জৰপ্ৰকৃতিৰ বন্ধনত পৰিবদ্ধ জীৱ হৈ পৰে এই জীৱ বিলাক অৰ্থাৎ পৰমেশ্বৰৰে উৎকৃষ্ট অংশবিলাক কি ভাবে জৰ প্ৰকৃতিৰ সংস্পৰ্শলৈ আহিব পালে সেইটো বৰ প্ৰয়োজনীয় কথা নহয় এই ঘটনা কিদৰে অথবা কিয় ঘটিল সেই কথা অৱশ্যে পৰম পুৰুষ পৰমেশ্বৰেই জানে কাৰ্য কাৰণ কৰ্তৃত্বে সেইটো প্ৰকৃতি উচ্চতে পুৰুষ সুখ দুখ নাম ভুক্তে সেইটো উচ্চতে জ্বৰ প্ৰকৃতিকে সকলো জৰজাগতি কাৰ্য আৰু কাৰণৰ কাৰণ বোলা হয় আনহাতে এই জগতৰ বিভিন্ন ধৰণৰ সুখ আৰু দুখ ভোগ কৰাৰ বিষয়ত জীৱকেই তাৰ কাৰণ বোলা হয় বিভিন্ন ধৰণৰ দেহ আৰু ইন্দ্ৰিয়ৰ প্ৰকাশ হয় জৰ প্ৰকৃতিৰ প্ৰভাৱত চৰ্দাশিলাক বিভিন্ন ধৰণৰ প্ৰাণী আছে আৰু এই বিভিন্ন প্ৰকাৰৰ প্ৰাণীবিলাক জৰ প্ৰকৃতিৰেই সৃষ্টি জীৱই বিভিন্ন ধৰণৰ ইন্দ্ৰীয় সুখৰ বাবে বাসনা কৰাৰ বাবেই বিভিন্ন ধৰণৰ প্ৰাণীৰ দেহ লাভ কৰে জীৱই বেলেগ বেলেগ দেহ লাভ কৰি বেলেগ বেলেগ ধৰণৰ সুখ আৰু দুখ ভোগ কৰিবলৈ পায় জীৱৰ যিবিলাক জৰজাগতিক সুখ দুখ হয় সেইবিলাক জীৱৰ দেহটোক আশ্ৰয় কৰিহে উৎপন্ন হয় সেই সুখ দুখ বিলাকে জীৱৰ আত্মাটোক স্পৰ্শ কৰিব নোৱাৰে জীৱৰ যিটো চিৰন্তন প্ৰকৃত ৰূপ সেই ৰূপত জীৱ নিত্য় আনন্দময় সেই বিষয়ে কোনো সংশয় নাই আৰু সেইটোৱেই প্ৰকৃত স্বৰূপ কিন্তু জৰ প্ৰকৃতিৰ ওপৰত আধিপত্য লাভ কৰিবৰ বাবে বাসনা কৰাৰ বাবেই জীৱ জৰজগতৰ বন্ধনত সোমাই পৰিবলগীয়া হৈছে আধ্যাত্মিক জগতখন পবিত্ৰ কিন্তু জৰ জগতখনত দেহটোৰ বিভিন্ন ধৰণৰ সুখ আহৰণ কৰিবৰ বাবে প্ৰতিজন জীৱই সংগ্ৰাম কৰিবলগীয়া হয় আকৌ পৰিষ্কাৰভাৱে ক'বলৈ হ'লে এই দেহাটো ইন্দ্ৰিয়সমূহৰ প্ৰভাৱৰে পৰিণাম বাসনা চৰিত্ৰাৰ্থ কৰাৰ বাবে ইন্দ্ৰিয়বিলাক হ'ল সঁজুলি গতিকে দেহ আৰু সঁজুলিস্বৰূপ ইন্দ্ৰিয়বিলাক জৰ প্ৰকৃতিৰ দান পৰৱৰ্তী শ্লোকত কোৱাৰ দৰে নিজৰ অতীত বাসনা আৰু অতীত কৰ্ম অনুসৰি বিভিন্ন পৰিস্থিতিত বা জৰ প্ৰকৃতিয়ে জীৱক বেলেগ বেলেগ আৱাস গৃহত থাকিবলৈ দিয়াৰ দৰে হয় বেলেগ বেলেগ বাসস্থানত লাভ বাসস্থান লাভ কৰা আৰু সেই অনুসৰি সুখ বা দুখ ভোগ কৰাৰ বিষয়ত জীৱ নিজেই কাৰণ এক বিশেষ ধৰণৰ লাভ কৰাৰ পাছত জীৱ প্ৰকৃতিৰ নিয়ন্ত্ৰণৰ অধীন হৈ পৰে কাৰণ দেহটো যিহেতু জৰ পদাৰ্থ সেইবাবে দেহটোৱে জৰ প্ৰকৃতিৰ নিয়ম অনুসৰি কাম কৰে সেই সময়ত প্ৰকৃতিৰ নিয়মৰ পৰিৱৰ্তন ঘটাবৰ বাবে জীৱৰ কোনো ক্ষমতা নাথাকে উদাহৰণস্বৰূপে কোনো এটা জীৱ এটা কুকুৰৰ দেহা লাভ কৰিব পাৰে কুকুৰৰ দেহত সোমোৱাৰ লগে লগেই জীৱটোৱে কুকুৰৰ দৰেই কাম কৰিব লাগিব ইয়াৰ অন্যথা কৰিব নোৱাৰে আকৌ যদি জীৱটোক এটা গাহৰিৰ দেহত ঠাই দিয়া হয় তেতিয়া জীৱই বিষ্ঠা খাবলৈ আৰু গাহৰিৰ দৰে কামবিলাক কৰিবলৈ বাধ্য হ'ব সেইদৰে জীৱটোক যদি এজন দেৱতাৰ দেহত ঠাই দিয়া হয় তেতিয়া সেই দেহৰ লগত খাপ খোৱা ধৰণেৰে কাম কৰিবলৈ বাধ্য হব এইটোৱেই প্ৰকৃতিৰ নিয়ম কিন্তু সকলো পৰিস্থিতিতে পৰমাত্মাও জীৱাত্মাৰ লগতে থাকে পুৰুষা প্ৰকৃতিস্থায়ী ভুমতে প্ৰকৃতি জান গুণানা কাৰায়ণুণা জন্মচু জীৱই জৰ প্ৰকৃতিৰ আশ্ৰয়ত থাকি প্ৰকৃতিৰ পৰা উদ্ভৱ হোৱা গুণবিলাক ভোগ কৰি জীৱন ধাৰণ কৰে জৰ প্ৰকৃতিৰ সম্পৰ্কলৈ অহাটোৱেই ইয়াৰ কাৰণ সেইদৰেই বিভিন্ন ধৰণে প্ৰাণীৰূপে জন্ম লৈ জীৱই ভাল বাবে আবিধ অৱস্থাই লাভ কৰে উপদ্ৰষ্টা অনুমতা স্বভৰ্তা ভক্তা মহেশ্বৰা পৰমাত্মা ইতিশ দেহ স্মৃণ পুৰুষ পাৰ্ব এই দেহত আৰু এজন পৰম ভক্তা আছে যিজন পৰম ঈশ্বৰ পৰম প্ৰভু যিজন সকলো কৰ্মৰে সাক্ষী আৰু অনুমোদনকাৰী তেওঁক বোলা হয় পৰমাত্মা দৰ্শন হ'ল প্ৰকৃত সত্য়টো হল এই যে প্ৰতিটো জীৱ সনাতন ভাৱে পৰমেশ্বৰ একোটা অবিচ্ছেদ্য অংশ মাত্ৰ আৰু উভয়ে বন্ধুৰূপে ঘনিষ্ঠ ভাৱে জড়িত কিন্তু পৰমেশ্বৰৰ নিৰ্দেশ অমান্য কৰি প্ৰকৃতিৰ ওপৰত প্ৰভুত্ব কৰিবৰ বাবে স্বতন্ত্ৰভাৱে চেষ্টা কৰাৰ এটা প্ৰৱণতা আছে আৰু এই প্ৰৱণতা জীৱৰ আছে বাবেই জীৱক পৰমেশ্বৰৰ তথস্থ শক্তি বোলা হয় জীৱই ভগৱানৰ জৰশক্তিত নাইবা পৰা শক্তিত অৱস্থান কৰিব পাৰে যেতিয়ালৈকে জীৱ জৰ প্ৰকৃতিৰ বন্ধনত থাকে তেতিয়ালৈকে পৰমেশ্বৰে জীৱৰ বন্ধুৰূপে জীৱক পৰা শক্তিলৈ যাবলৈ চেষ্টা কৰি থাকে ভগৱানে জীৱক পৰা শক্তিলৈ ঘূৰাই নিবলৈ সদায় উৎসুক কিন্তু জীৱই যি সামান্যতম আত্ম স্বাতন্ত্ৰ লাভ কৰে তাৰ বলত অনবৰতে আধ্যাত্মিক জ্যোতিৰ সংস্পৰ্শক প্ৰত্যাখ্যান কৰি থাকে স্বাতন্ত্ৰই এই অপব্যৱহাৰেই বদ্ধ অৱস্থাত থাকি জীৱই যি জৰজাগতিক সংঘৰ্ষ কৰিবলগীয়া হয় তাৰ কাৰণ হয় সেইবাবে ভগৱানে অনবৰতে ভিতৰৰ পৰা আৰু বাহিৰৰ পৰাও সদ উপদেশ দি আছে বাহিৰৰ পৰা উপদেশ দিওঁতে ভগৱত গীতাত দিয়াৰ দৰে উপদেশ দিয়ে আৰু ভিতৰৰ পৰা উপদেশ দিওঁতে তেওঁ জীৱক এইবুলি পঠিয়াও নিয়াব খোজে যে জৰজাগতিক কাৰ্য ক্ষেত্ৰত এই জীৱই যিবিলাক কাৰ্যকলাপ কৰিছে সেইবিলাক প্ৰকৃত সুখ লাভৰ বাবে সহায়ক নহয় এইবিলাক ত্যাগ কৰা আৰু মোৰ ওপৰত বিশ্বাস স্থাপন কৰা তেতিয়া তুমি সুখী হ'বা এই বুলি তেওঁ কয় এইদৰে যিজন বুদ্ধিমান লোকে পৰমাত্মা বা পৰম পুৰুষ পৰমেশ্বৰৰ ওপৰত বিশ্বাস স্থাপন কৰে তেওঁ এটা সচিদানন্দময় জীৱন লাভৰ পথত আগুৱাই যাবলৈ আৰম্ভ কৰে যিজনে জৰ প্ৰকৃতি জীৱ আৰু প্ৰকৃতিৰ গুণসমূহৰ প্ৰভাৱৰ বিষয়ে এই তত্ব জানিব পাৰিছে তেওঁ মুখ্য লাভ কৰাটো নিশ্চিত তেওঁৰ বৰ্তমান পৰিস্থিতি লাগিলে যিয়েই নহওক তেওঁ এই সংসাৰত দুনাই জন্ম গ্ৰহণ নকৰে পাৰে কিছুমানে ধ্যানৰ বলেৰে পৰমাত্মাক নিজৰ ভিতৰত দেখা পায় আন কিছুমানে জ্ঞানৰ অনুশীলনৰ দ্বাৰা দেখা পায় আকৌ আন কিছুমানে নিষ্কাম কৰ্মৰ দ্বাৰা দেখা পায় কেৱল পৰম পুৰুষ পৰমেশ্বৰৰ ভক্তসকলে উপলব্ধিৰ অধিকাৰী হ'ব পাৰিছে কাৰণ তেওঁলোকে বুজি পায় যে জৰপ্ৰকৃতিৰ ঊৰ্ধত এখন আধ্যাত্মিক জগত আছে আৰু পৰম পুৰুষ পৰমেশ্বৰজন আছে যিজনে সৰ্বব্যাপী ভগৱান ৰূপে পৰমাত্মা ৰূপে বিস্তৃতি লাভ কৰি আছে অৱশ্যে এনে লোকো আছে যিসকলে জ্ঞানৰ অনুশীলনৰ দ্বাৰা পৰম সত্য তত্ত্বক বুজিবলৈ চেষ্টা কৰে সেই সকলকো বিশ্বাসীসকলৰ ভিতৰত ধৰিব পাৰি সাংস্য় দাৰ্শনিকসকলে জৰজগতখনৰ বিশ্লেষণ কৰি তাক চৌবিশটা তত্বত বিভক্ত কৰিছে আৰু তেওঁলোকে জীৱাত্মাক পঞ্চবিংশতিতম তত্ব বুলি মানে যেতিয়া তেওঁলোকে জীৱাত্মাৰ স্বৰূপটো জৰজাগতিক তত্ত্বসমূহৰ অতীত বুলি বুজিব পাৰে তেতিয়া তেওঁলোকে এই কথাও বুজিবৰ বাবে সক্ষম হয় যে জীৱাত্মাৰ ওপৰতো আছে পৰম পুৰুষ পৰমেশ্বৰ ভগৱান এই ভগৱানেই হল সৰবিংশতিতম তত্ত্ব এইদৰে সাংস্য় দাৰ্শনিক সকলো ক্ৰমে ক্ৰমে আহি কৃষ্ণ ভাৱনা সম্পন্ন ভক্তসকলৰ স্তৰত উপনীত হয়হি যিসকলে নিষ্কামভাৱে কৰ্ম কৰে তেওঁলোকৰ মনোভাৱো শুদ্ধ তেওঁলোকেও কৃষ্ণ ভাৱনাৰে কৰা ভক্তিৰ স্তৰলৈ অগ্ৰগতি কৰাৰ এটা সুবিধা পায় ইয়াত এই কথাও কোৱা হৈছে যে এনে কিছুমান মানুহ আছে যাৰ চিত্ৰ নিৰ্মল আৰু যিসকলে ধ্যানৰ বলেৰে পৰমাত্মাৰ উপলব্ধি কৰিবলৈ চেষ্টা কৰে আৰু যেতিয়া তেওঁলোকে নিজৰ হৃদয়তে পৰমাত্মাক আৱিষ্কাৰ কৰে তেতিয়া তেওঁলোকো চিন্ময় স্তৰত উপনীত হয় সেইদৰে এনে আন কিছুমান লোক আছে যিসকলে জ্ঞানৰ অনুশীলনৰ দ্বাৰা পৰমাত্মাৰ উপলব্ধি লাভ কৰিবলৈ চেষ্টা কৰে তদুপৰি আৰু এনে কিছুমান লোক আছে যিসকলে সৎ যুগৰ অভ্যাস কৰে আৰু শিশুসুলভ কাৰ্যকলাপেৰে পৰম পুৰুষ পৰমেশ্বৰক সন্তুষ্ট কৰিবলৈ চেষ্টা কৰে আনো এইবান্ত্ৰোতা মৃত্যুমা আকৌ এনেসকল কিছুমান লোক আছে যিসকল আধ্যাত্মিক জ্ঞানেৰে জ্ঞানী নহয় কিন্তু আনৰ পৰা তেওঁৰ বিষয়ে শুনিয়ে পৰম পুৰুষৰ উপাসনা কৰিবলৈ আৰম্ভ কৰে যিহেতু আন আচাৰ্য সকলৰ উপদেশ শুনিবলৈ তেওঁলোক আগ্ৰহী সেইবাবে তেওঁলোকেও এই জন্ম মৃত্যুৰ সংসাৰখন অতিক্ৰম কৰি যায় তেতিয়াহ'লে সাধাৰণ মানুহবিলাকো যদি শুদ্ধ অন্তৰ হয় তেওঁলোকৰ বাবে শ্ৰৱণ কৰিয়েই আধ্যাত্মিক জ্ঞানৰ পথত অগ্ৰগতি লাভ কৰাৰ এটা সম্ভাৱনা আছে এই শ্ৰৱণ পদ্ধতিটো বৰ গুৰুত্বপূৰ্ণ কিঞ্চিত স্থাৱৰ জংগমম ক্ষেত্ৰ ক্ষেত্ৰজ্ঞ সংযোগ ভাৰত সর্ব হে ভাৰত শ্ৰেষ্ঠ তুমি স্থাৱৰ আৰু জংগম যিমান বিলাক সত্বা দেখা পাবা সেই সকলোবিলাককে ক্ষেত্ৰ আৰু ক্ষেত্ৰজ্ঞৰ সংযোগৰ ফলত উৎপন্ন হোৱা বুলি জানিবা গছ পৰ্বত পাহাৰ আদি নানান স্থাৱৰ বস্তু আছে আৰু নানাবিধ জংগম বস্তু আছে আৰু সেই সকলোবিলাকেই হ'ল জৰ প্ৰকৃতি আৰু পৰা প্ৰকৃতি বা জীৱৰ সমষ্টি পৰা প্ৰকৃতি বা জীৱৰ স্পৰ্শৰ অবিহনে একো বস্তুৰেই বিকাশ হব নোৱাৰে জৰ প্ৰকৃতি আৰু আধ্যাত্মিক প্ৰকৃতিৰ মাজৰ সম্পৰ্কটো চিৰকাল ধৰি চলি আহিছে আৰু পৰমেশ্বৰেই এই সম্পৰ্কটো ঘটাইছে গতিকে পৰা প্ৰকৃতি আৰু অপৰা প্ৰকৃতি এই উভয়ৰে নিয়ন্তা তেমি সমম সর্বেশ ভূতেসু তিষ্ঠতম পৰমেশ্বৰম বিনাশ্যতু অবিনাশ্যতম ইয়া পশ্যতি যা পশ্যতি দেখা পায় যে প্ৰতিটো দেহতে জীৱাত্মাৰ লগে লগে পৰমাত্মাও বিৰাজমান আৰু যিজনে এইটো বুজে যে বিনাশীল দেহটোৰ ভিতৰত থকা জীৱাত্মা আৰু পৰমাত্মাৰ কোনো এটাৰে কেতিয়াও বিনাশ নঘটে তেওঁৱেই প্ৰকৃততে দেখেনা আত্মা নাম তী পাৰাম গতিম যিজনে দেখে যে পৰমাত্মাই সৰ্বত্ৰ সকলো জীৱতে সমানে বিৰাজ কৰিছে তেওঁ নিজকে নিজৰ মনেৰে অধপতিত নকৰে এইদৰে তেওঁ দিব্য লক্ষ্যৰ প্ৰগতি কৰিব পাৰে প্ৰকৃত কৰ্মি স্বা পশ্যতি তথা আত্মা নাম আকৰ্টাবংশা পশ্যতি যিজনে দেখিবলৈ পায় যে জ্বৰ প্ৰকৃতিৰ দ্বাৰা সৃষ্ট দেহাটোৱেহে সকলো কৰ্ম কৰিছে আৰু আত্মাটোৱে একোকে নকৰে সেইজনেহে প্ৰকৃততে দেখা পায় এজন ব্যক্তিয়ে যি যি কৰ্ম কৰে সেই সকলোবিলাক নিজৰ দেহটোৰ গঠন অনুসৰি কৰি থাকিবৰ বাবে ব্যক্তিজন বাধ্য হয় আত্মাটো কিন্তু দেহে কৰা সকলো কৰ্মৰ পৰা বাহিৰত থাকে পূৰ্বৰ বাসনা অনুসৰি জীৱই বৰ্তমান দেহাটো পাইছে নিজৰ বাসনা চৰিতাৰ্থ কৰিবৰ বাবে জীৱক দেহটো দিয়া হৈছে আৰু সেই বাসনা অনুসৰি কৰ্মসমূহ হৈ থাকে প্ৰকৃতাৰ্থত কবলৈ গলে দেহাটো এটা যন্ত্ৰ বাসনা চৰিতাৰ্থ কৰিবৰ বাবে পৰমেশ্বৰে এই দেহাটো নিৰ্মাণ কৰিছে নিজৰ বাসনা অনুসৰি সুখ বা দুখ অনুভৱ কৰিবৰ বাবে জীৱ নানানবিধ সংকটপূৰ্ণ অৱস্থাত পৰিবলগীয়া হয় কিন্তু জীৱই যেতিয়া কৰ্মৰ প্ৰকৃতকৰ্তাৰ বিষয়ে উক্ত দিব্য দৃষ্টি লাভ কৰে তেতিয়াই নিজৰ দেহে কৰা কৰ্মৰ পৰা নিজকে আঁতৰাই নিয়ে যিজনৰ এনে দৃষ্টি আছে তেওঁই প্ৰকৃত্ৰষ্টা যেতিয়া এজন বিবেকবান ব্যক্তিয়ে জৰদেহৰ পাৰ্থক্য অনুসৰি বিভিন্ন জীৱসমূহৰ মাজত পাৰ্থক্য নেদেখা হয় আৰু জীৱসমূহে কেনেধৰণে সৰ্বত্ৰ বিস্তৃতি লাভ কৰে তাক দেখা পায় তেতিয়া তেওঁ ব্ৰহ্মৰ স্বভাৱ লাভ কৰে জ্বৰ দেহটো ধ্বংস হোৱাৰ পাছত যি আত্মাটো থাকি যায় সি এটাই সেই একেটা আত্মাই জ্বৰ প্ৰকৃতিৰ সম্পৰ্কত আহি বিভিন্ন ধৰণৰ দেহ লাভ কৰে যেতিয়া কোনো ব্যক্তিয়ে এই কথা দেখা পায় তেতিয়া তেওঁ তীব্ৰ দৃষ্টি লাভ কৰে এইদৰে মানুহ জন্তু ডাঙৰ সৰু আদিৰ মাজত থকা পাৰ্থক্য নেদেখা হলেই মানুহজনৰ চেতনাৰ পৰিশুদ্ধি ঘটে আৰু তেওঁ নিজৰ নৃত্যস্বৰূপ চিনি পায় আৰু হৃদয়ত কৃষ্ণ ভাৱনা জগাই তুলিব পাৰে অনিত নিৰ্গুণ পৰমাত্মা অব্যয় কৌতে সেই কৌতেয় যিসকলে শাশ্বত সত্যক সাক্ষাৎ কৰিছে তেওঁলোকে এইটো দেখা পায় যে অব্যয় আত্মাটো চিন্ময় শাশ্বত আৰু ত্ৰিগুণানীত পাৰ্থিৱ দেহাটোৰ সংস্পৰ্শত অহা স্বত্তেও ই নিজে একো কৰ্মৰ অনুষ্ঠান নকৰে আৰু কোনো কৰ্মৰ বন্ধনতো নোসোমায় ভৌতিক দেহাটোৱে জন্ম লয় বাবেই জীৱাত্মাইও জন্ম লয় যেন লাগে কিন্তু প্ৰকৃততে জীৱাত্মা শ্বাসত তাৰ জন্ম নহয় আৰু এটা ভৌতিক দেহত থকা স্বত্বেও হিচিন্ময় আৰু শাশ্বত তাক ধংস কৰিবও নোৱাৰি স্বভাৱতে পৰিপূৰ্ণ আনন্দময় ই কোনো জৰজাগতিক কৰ্মত অংশ নলয় গতিকে জীৱাত্মাৰ ভৌতিক দেহাৰ লগত সম্পৰ্ক ঘটাৰ ফলত যিবিলাক কৰ্ম সংঘটিত হয় সেইবিলাকৰ বন্ধনত জীৱাত্মা সোমাই নপৰে সাৰ্ব গতম সূক্ষ্মা দা কাচাম না উপলিবা দেহে তথা আত্মা না উপলিপ্য়তে আকাশখন যদিও সৰ্বব্যাপ্ত তথাপি ইয়াৰ সূক্ষ্মতাৰ ফলত ই একোৰে লগত মিহলি নহয় সেইদৰে ব্ৰহ্ম দৃষ্টিসম্পন্ন আত্মাটো দেহটোত থকা স্বত্তেও দেহটোৰ লগত মিলি নাযায় মাটি বোকা বিস্তাৰ যিকোনো বস্তুতে বতাহৰ প্ৰৱেশ ঘটে তথাপি সেইবিলাক বস্তুৰ লগত বতাহ মিহলি হৈ নাযায় সেইদৰে জীৱাত্মও বিভিন্ন ধৰণৰ অৱস্থান কৰা স্বত্বেও নিজৰ সুক্ষ্মতাৰ ফলত সেই দেহবিলাকৰ পৰা বিচ্ছিন্ন হৈ থাকিব পাৰে সেইবাবে জীৱটোনো দেহটোৰ লগত কিদৰে সম্পৰ্ক ঘটে আৰু দেহটো ধ্বংসপ্ৰাপ্ত হলে জীৱটো কিদৰে দেহটোৰ পৰা ওলাই যায় তাক ভৌতিক চকুৰে দেখা পোৱাটো অসম্ভৱ এইবিলাক কথা কোনো বিজ্ঞানীয়ে নিশ্চিতভাৱে কব নোৱাৰে যথা প্ৰকাশয়তীকা কৃষ্ণ লোকাম ইমাম ৰবি ক্ষেত্ৰ ক্ষেত্ৰী তথা কৃষ্ণম প্ৰকাশয়তী ভাৰত হে ভাৰত যিদৰে এটা সূৰ্যই সমগ্ৰ বিশ্বখনকে পোহৰাই তোলে তেনেদৰেই দেহাটোৰ ভিতৰত থকা জীৱাত্ময়ে চেতনাৰ দ্বাৰা সমগ্ৰ দেশটোকে উদ্ভাসিত কৰি তোলে ক্ষেত্ৰ ক্ষেত্ৰ জ্ঞয় অন্তৰম জ্ঞান শ্বেক্ষুচা ভূত প্ৰকৃতিৰ মোক সংস যিসকলে ক্ষেত্ৰ আৰু দেশৰ অধিপতি অৰ্থাৎ ক্ষেত্ৰজ্ঞৰ পাৰ্থক্য জ্ঞানৰ চকুৰে চাই বুজিব পাৰিছে আৰু জৰ প্ৰকৃতিৰ বন্ধনৰ পৰা মুক্তি লাভ কৰাৰ উপায় সম্বন্ধে জানিব পাৰিছে তেওঁলোকেই পৰম লক্ষ্যত উপনীত হব পাৰে এইদৰে ক্ষেত্ৰ আৰু ক্ষেত্ৰজ্ঞৰ যুগৰ Por hijo mastigo dice.